নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ এইটো এডভাৰটাইজমেণ্ট আহিছে গুৱাহাটী ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছে চ' ইয়াতে প'ষ্ট মুকলি হৈছে গে'ট ফ'ৰৰ প'ষ্ট মুকলি হৈছে আৰু এই প'ষ্টকেইটাৰ বাবে আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব আৰু অনলাইন অফিচিয়েল ৱেবছাইটটো হৈছে নিযুক্তি ডট আছাম ডট গভ ডট ইন ইৰিগেশ্যন গুৱাহাটী এইটো হৈছে অফিচিয়েল ৱেবছাইট আৰু ইয়াৰ অনলাইন আবেদন ষ্টাৰ্ট হৈছে আজিৰ পৰা বাইছ ফেব্ৰুৱাৰীৰ পৰা অনলাইন আবেদন ষ্টাৰ্ট হৈছে আৰু মই ডেছক্ৰিপশ্যনত পি ডি এফ লিংকটো দি থৈছোঁ এডভাৰ্টাইজমেণ্টৰ আপোনালোকে তাত গৈ ডাউনলোড কৰি চাই ল'ব পাৰিব আৰু অনলাইন আবেদনৰ লিংকটো দি থৈছোঁ আপোনালোকে তাতে গৈ ডাইৰেক্ট অনলাইন আবেদন কৰি ল'ব পাৰিব এটা নেমুদা প'ষ্ট দিয়া আছে গ্ৰেট ফ'ৰৰ প'ষ্ট হয় নাইণ্টি নাইনটা ভেকেঞ্চি আছে প'ষ্ট নেমটো হৈছে পিয়ন চকীদাৰ আৰু খালাছীৰ কাৰণে ইয়াতে নাইণ্টি নাইনটা আছে আৰু ইয়াতে ৰিজাৰ্ভেশ্যন ৱাইজ গোটেইখিনি দি থোৱা আছে আপোনালোকে চাই ল'ব দৰমহা দিছে বাৰ হেজাৰ টকাৰ পৰা বাৱন্ন হাজাৰ টকালৈকে দিছে আৰু গে'ট পে' দিছে তিনি হেজাৰ নশ টকা এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম ক্লাছ এইট পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু লগতে আপুনি যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াও আবেদন কৰিব পাৰিব আৰু ইয়াতে উল্লেখ কৰা আছে যে কেণ্ডিডেট হেভিং কোৱালিফিকেশ্যন এভ'ভ হায়াৰ ছেকেণ্ডেৰী পাছ নট নিদ নট টু এপ্লাই চ' আপুনি যদি হায়াৰ ছেকেণ্ডেৰীতকৈ বেছি পাছ কৰিছে তেতিয়াহ'লে আবেদন নকৰিবলৈ ইয়াতে উল্লেখ কৰা আছে বয়সৰ সময়মা দিছে ওঠৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব আৰু এজ ৰিলেক্সেশ্যন দিয়া আছে আপুনি যদি অ' বি চি নাইবা এম অ' বি চি কেণ্ডিডেট হয় তেতিয়াহ'লে তিয়াল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু এছ চি এছ টি এছ টি হিলছ তেওঁলোকে পঞ্চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু এক্স চাৰ্ভিচমেনে বিয়াল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু পি ডব্লিউ ডি কেণ্ডিডেটে পঞ্চাছ বছৰলৈকে আবেদন কৰিব পাৰিব ইয়াতে হাউটো এপ্লাই দিয়া আছে আৰু অনলাইন আবেদনৰ লিংকটো দি থৈছে ইয়াতে নিউক্তি ডট আছাম ডট গ' ডট ইন চ' এইটোতে গৈ আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াতে আপোনালোকে ডকুমেণ্টৰ ফৰ্মেটটো দি থোৱা আছে জে পি জি জে পি জি পিংক পি ডি এফ ফাইল আপোনালোকে আপলোড কৰিব পাৰিব অনলাইন আবেদন ষ্টাৰ্ট হৈছে বাইছ ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হৈছে এঘাৰটা বজাৰ পৰা চ' আজি আজিৰ পৰা অনলাইন আবেদন ষ্টাৰ্ট হৈছে আৰু ইয়াৰ লাষ্ট ডে'ট দিছে আঠ মাৰ্চ দুহেজাৰ একৈছ ৰাতি বাৰটা বজালৈকে দিছে চ' আপোনালোকে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে গোটেইখিনি দিয়া দিয়া আছে কি কি আপলোড কৰিব লাগিব চেল্ফ এটেষ্টেড কপি অফ চাৰ্টিফিকেট মাৰ্কশ্বিট এডুকেশ্যন কোৱালিফিকেশ্যন এইজ প্ৰুফ চাৰ্টিফিকেট আৰু ইয়াতে গোটেইখিনি দিয়া আছে পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ কিমান কিমান চাইজ লাগিব কিমান কে বি লাগিব গোটেইখিনি দিয়া আছে আপোনালোকে চাই ল'ব আৰু এই প'ষ্টকেইটাৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে এপ্লিকেশ্যন ফিজ নীল চিলেকশ্যন প্ৰচিডৰ কেনেকুৱা হ'ব ইয়াতে দিয়া আছে ট'টেল মাৰ্ক আহিব অবজেক্টিভ টাইপ কুৱেশ্যন আহিব ইয়াতে এশ মাৰ্কছ থাকিব সময় থাকিব আঢ়ৈ ঘণ্টা থাকিব আৰু ইয়াতে জেনেৰেল নলেজৰ চল্লিছ নম্বৰ আহিব জেনেৰেল ইংলিছৰ টুৱেণ্টি মাৰ্কছ আহিব লেংগুৱেজ স্কিল টেষ্ট ইন আছামিজ ইয়াতে টুৱেণ্টি মাৰ্কছ আৰু নিউমেৰিকেল এবিলিটিত টুৱেণ্টি মাৰ্কচ আহিব আৰু অ' এম আৰ বেষ্ট টেষ্ট হ'ব ছ' আপোনালোকে সোনকালে আবেদন কৰি ল'ব আজিৰ ভিডিঅ'টোত ইমানেই আছিল আৰু যদি ভাল পায় মোৰ ভিডিঅ' চাই তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ